আপনি বাৰু গোটৰ এজন বেনিফিচিয়াৰী হয়নে? যদি গোটৰ বেনিফিচিয়াৰী হয় তেন্তে নিশ্চয় অমৃত ভিক্ষাম যোজনাৰ গছপুলিটো ৰোপণ কৰি আপলোড কৰিছিলে, কিয়নো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাইছিলে যে গছপুলিটো যদি ৰোপণ কৰে তেন্তে তেওঁলোকক 2000 টকা দিয়া হ'ব। কিয়নো 2023 বৰ্ষতো যোনে যোনে লগাইছে, 2024 বৰ্ষ আৰু 2023 বৰ্ষত যোনে যোনে লগাইছে তেওঁলোকে 24 বৰ্ষ আকৌ লগাইছে কিন্তু 2000 টকাটো পোৱা নাই। কিন্তু এইখিনিতে আপোনালোকৰ বাবে আহি পৰিছে ভাল কৰে, কিয়নো আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে জনাই দিছে যে কোনটো মাহৰ কোনটো তাৰিখে এই 2000 টকাৰ ডাইৰেক্ট বেংক একাউণ্টলৈ দিয়া হ'ব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰিব, একলৈ চাই থাকিব। এয়া শুনক যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰদেৱে কি ক'লে। অসম চৰকাৰে মহিলা আত্মসহায়ক গোটৰ সদস্যসকললৈকে 10,000 টকা আমি অনুদান হিচাপে আগবঢ়াওঁ। ইয়াৰ ইতিমধ্যে ইলেকশ্যনৰ আগত চবেই পপত্ৰ পূৰণ কৰিছিলে আৰু ইয়াৰ এতিয়া অনুসন্ধান চলি আছে। আৰু মই যিমান দূৰ জানো প্ৰায় 35 লাখ মহিলাই 10,000 টকা পাব, তাৰমানে 3,500 কোটি টকা। আৰু এই 10,000 টকা ঘূৰাই দিব নালাগে। এতিয়া নেটফিয়ে যদি ইয়াৰ ভিতৰত যিসকল বিচাৰে তেওঁলোকক যদি 15,000 টকাৰ এটা লোন দিব পাৰে তেতিয়াহ'লে মহিলাসকলে 25,000 লগ লাগি কিবা এটা ভাল কাম কৰিব পাৰিব। বা এই বছৰ যদিও নিদিয়ে আমি অহা 10,000 টকা যিসকলে ভাল কাম কৰিব তেওঁলোকক আমি পিছত আৰু 15,000 দিম। তেতিয়া যদি নেটফিয়াৰ লগত 10,000 টকা এটা লোন দিব পাৰে তেতিয়া মহিলাখিনি উপকৃত হ'ব। কিন্তু নেটফি ইমান ডাঙৰ অনুষ্ঠানো নহয় যে সকলোকে দিব পাৰিব। গতিকে আমি গোটেইকেইটা নেটফি আৰু বেলেগ বেংকসমূহৰ লগতো কথা পাতি আছো যে চৰকাৰৰ টকাখিনিতো সুদো দিব নালাগে, ঘূৰাই দিব নালাগে, অনুদান হ'ব। কিন্তু তাৰ লগত আপোনালোকেও যদি লোন এটা দিব পাৰে তেতিয়াহ'লে মহিলাখিনিয়ে নিজৰ ভৰিৰ ওপৰত নিজে থিয় হ'ব পাৰিব। এইটো এটা আমাৰ ডাঙৰ প্ৰগ্ৰেম এটা আমি চিন্তা চৰ্চা কৰি আগবাঢ়ি গৈ আছো। প্ৰথমতে মোক 10,000 টকাটো দি ল'ব দিয়ক, তাৰ পিছত আমি বাকীখিনি পৰ্যায়ত আমি আগবাঢ়ি যাম।